মই এতিয়া ক কোকৰাঝাৰ তিতাগুৰি কাচিবাৰী গাঁৱত উপস্থিত আছোঁ আমি দেখাবৰ কাৰণে চেষ্টা কৰিম ইয়াত গাঁৱৰ বাসিন্দাসকলে যে ইউথসকলে কেদাৰনাথ বনোৱা হৈছে এতিয়া ব্যস্ত হৈ আছে ভোগালী বিহু পা পালন কৰিবৰ কাৰণে গাঁৱৰ বাসিন্দাসকলে সৰুৰ পৰা ডাঙৰ ইয়াত আহিব আৰু এইটোৱে হ'ল ইয়াত ব্যস্ত হৈ আছে ভালকৈ যেন এইবাৰ বিহুটো পালন কৰিব পাৰে বা আমাৰ বড়ো যে দমাচি পালন কৰিবৰ কাৰণে আমাৰ কোকৰাঝাৰো এতিয়া ব্যস্ত হৈ আছে ৰাতিপুৱাৰ পৰা আবেলিলৈকে ইয়াৰ মেজি বনোৱা হৈছে আমি দেখাবৰ কাৰণে চেষ্টা কৰিম লাহে লাহে কেদাৰনাথ বনোৱা হৈছে এইটো কোকৰাঝাৰ চহৰৰ পৰা পাঁচ কিলোমিটাৰত থকা গাঁও কাচিবাৰী এই তিতাগুৰি কাচিবাৰী গাঁৱৰ বাসিন্দাসকলে একেলগে মেজি বনোৱাত ৰাতিপুৱাৰ পৰা আবেলিলৈকে ব্যস্ত হৈ আছে এইজন দাদাৰ পৰা মই জানিবৰ কাৰণে চেষ্টা কৰিম তাক কেনেকুৱা প্ৰিপেৰেশ্যন হৈ আছে ভোগালী বিহু পালন কৰিবৰ কাৰণে মানে আমি গাঁৱৰ মানুহসকলে মানে এক গোট খাই মানে আমি এই ভোগালী বিহু উপলক্ষে তাৰমানে আমাৰ যিটো কিবা কয় আমি এইটো পোছনা উৎসৱ বুলি কওঁ এই পোছনা উৎসৱ আমি কৰিম সকলোৱে আমি গাঁৱৰ মানুহ মিলিজুলি মানে পুষ্ণা উৎসৱ পালন কৰিম আৰু আমি আগৰ পৰাই ইয়াত আমি যিখন পোছনা মেলা বুলি কয় আৰু কি পোছনা মেলা তাতে আমি পাতোঁ হে আমি গোটেই গোট খাই এই পোছনা মেলা পাতোঁ আৰু আমাৰ এইটো কয় মানে কি কয় এই যিটো আমাৰ হেৰি হ'ব কি কয় এই যে হেৰি এই যে কি পুষ্ণৰ আগৰ দিনা এটা কি আছিল এতিয়া উৰুকা মানে উৰুকাৰ দিন আমি সকলে ইয়াত অলপ মানে হেৰি কৰিম মানে নাম কীৰ্তন কৰিম পিছত আমি কি কয় এইটো নাচ গান করিম ইয়াত সকলোৱে সকলে মিলি আমি ফূৰ্তি কৰিম হ্যাঁ ইয়ার কাৰণে আমি গোটেই গাওয়ার মানুহ ইয়াত গোট খাই এই মানে আমি পৰা ইয়াতে লাগি আছোঁ মানে এই কেদারনাথ মন্দিৰ বনোৱাৰ কাৰণে আমাৰ লৰা বুড়া ডেকা গোটাই মিলি আমি মানে এই কেদারনাথ মন্দিৰ বনাবৰ কাৰণে ইয়াত মানে মানে হেৰি মানে গোট খাইছোঁ আৰু এই কেদাৰনাথ মন্দিৰ বনাই আছোঁ মই আকৌ দেখাবৰ কাৰণে চেষ্টা কৰিম ইয়াৰ গাঁৱৰ বাসিন্দাসকলে কি কয় ইয়াৰ ব্যস্ত হৈ আছে মিউজিক বনাই আছে মই এজন ক'ৰবাৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম কি ক'ব আমাৰ কোকৰাঝাৰতো বিহুৰ কাৰণে বা এতিয়া ব্যস্ত হৈ আছে আজি আপোনাৰ গাঁৱৰ বাসিন্দাসকলে ব্যস্তত আছে কি কি প্ৰগ্ৰাম হ'ব আমাৰ ইয়াত তিতাগুৰি কাশিবাৰী সেৱা সংঘৰ উদ্যোগত কোচ রাজবংশী সকলে জুলি উলকার দিনা এসাজ খাবল যোজা করেছে আর ইয়াতে আমার কেদারনাথ মন্দিরের একটা আর্হি সজাই যাতে আমার উলকার দিনটা ভাল ধরে পালন হয় সেই কারণে আমি যোজা করে আসো